কালুব হৈছে প্ৰকৃতিয়া অসমীয়া নতুন বৰ্ষৰ প্ৰথম দিনটোৰে পৰা আৰম্ভ হৈছে প্ৰকৃতিৰ তাণ্ডৱ বাক্সা নিখা পুনৰ প্ৰচণ্ড ধুমুহা বৰষুণত বিশ্ব ক্ষতি সাধন হয় জিলাখনত বিধংসী ধুমুহাত অস্নস কৰি পেলাই কেইবাটাও পৰিয়ালৰ ঘৰ আৰু গছগছনি প্ৰকাণ্ড প্ৰকাণ্ড গছ উভালি ব্যাহত হৈ পৰিছে কেইবাটাও পথৰ যাতায়াত ব্যৱস্থা কেইবা ঠাইতো বিদ্যুতৰ খুঁটা ভাঙি ব্যাহত হৈ পৰিছে বিদ্যুৎ সেৱা ধুমুহাৰ ফলত জালা কুৱেৰী চক আঠিয়াবাৰী আদি ঠাইৰ বিহুৰ ৰভা মঞ্চৰ ব্যাপক ক্ষতি সাধন কৰাত বাতিল কৰিবলগীয়া হয় সকলো কাৰ্যসূচী বিধংসী ধুমুহাই জিলাখনৰ বাগানপাৰা মুছলপুর আনন্দপুর বুড়িমাখা বেলগুড়ি রৌমারি দেবসারাকে ধরে কেবা কোনো গাঁর বিস্তর ক্ষতি সাধন করে ইমানে ক্ষতি হয়েছে যে ঘর দোয়ার ভাঙি জ্বালা বিহুতলির কালি যাকালি আর আজি পাঁচ তারিখে বিহু প্রোগ্রাম আছে দুই দিনের বিস্তর স্টেজ ভাঙি চেয়ার ভাঙি তারপর গছ গছনি বহুত ভাঙিছে ঘর দোয়ার বহুত ভাঙিছে রাইজর বহুত অনিষ্ট হয়েছে বাইক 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 গাছ পরি বাইক ভাঙিছে গাড়ি ভাঙিছে তারপর আর আমার এই অঞ্চলের মুঠতে বহুত ক্ষতি হয়েছে যাকালি রাস্তা ব্লক হয়ে গেছে এটাও আমি রাস্তা ক্লিয়ার কাম করে আছো ফলে তিতাবৰটো নিশা প্ৰচণ্ড ধুমুহা শিলাবৃষ্টিৰ প্ৰাণ গ'ল এগৰাকী মহিলাৰ শুই থকা অৱস্থাতেই ধুমুহাত ঘৰ ভাঙি প্ৰাণ মৃত্যু হয় মহিলাগৰাকীৰ এই ঘটনাত আহত হয় পৰিয়ালটোৰ আন কেইবাজনো লোক তিতাবৰ কেঁচাইখাটি গাঁৱত সংঘটিত হয় এই কৰুণ ঘটনাটি ইফালে অঞ্চলটোৰ ফুলবাৰী টেঙাজান কেঁচাইখাটি আদি অঞ্চলতো নিশা ধুমুহাই তাণ্ডৱ চলায় বিধংসী ধুমুহাৰ প্ৰাণ যায় শতাধিক ঘৰৰ আৰু বিস্তৰ ক্ষতি সাধন হোৱাৰ লগতে অঞ্চলজুৰি ব্যাহত হৈ পৰিছে বিদ্যুৎ যোগান দেওবাৰ নিশা মৰিগাঁও জিলাৰ লাহৰিঘাট অঞ্চলত প্ৰচণ্ড ধুমুহা বৰষুণৰ ফলত মৰিতলি গাঁৱত গছ পৰি এজন যুৱকৰ কৰুণ মৃত্যু হৈছে মৃত যুৱকজনৰ নাম হৈছে শ্বহীদুল ইছলাম সংকটজনক অৱস্থাত ততাতৈয়াকৈ লাহৰিঘাট মহাত্মা গান্ধী আদৰ্শ চিকিৎসালয়লৈ আনে যদিও গুৰুতৰভাৱে আঘাত পোৱাত উন্নত চিকিৎসাৰ বাবে নগাঁৱলৈ স্থানান্তৰ কৰা হয় নগাঁৱত যোৱাৰ পূৰ্বে আধা বাটতে শ্বহীদুল ইছলামৰ মৃত্যু ঘটে মৃত্যুৰ সময়ত তেওঁৰ পত্নী আৰু চাৰিটাকৈ সন্তান এৰি থৈ যায় ল'ৰা ছোৱালী ভয় পাব বুলি সি ঘৰত আহিব খুজিছিল আহোঁতে আমাৰ ঘৰৰ কাষতে এটা গছজোপা ভাঙি তেখেতৰ ওপৰত পৰি যায় সিহঁতে দৰ্জাটো খুলি ৰখি আছিলে প্ৰায় দহ পাঁচ মিনিটমান হৈ গ'ল ইমান সময়তো নালাগে ইমানখিনি ৰাস্তা আহোঁতে পিছতে সিহঁতে মানে ঘৰৰ পৰা ওলাই মানে ৰাস্তাত আহিছে আহি চালে মানে গছ এজোপা পৰি আছে কাষত গৈ চালে মানুহজন গছৰ তলতে পৰি আছে পিছত তারপরা উদ্ধার করে আমি লাহরিঘাট হসপিটাল যাও হসপিটাল যাওয়ার লগে লগে আমাকে রেফার দিলে যে মরিগাঁওত যাক পিছত আমি লই যাওতে মানে আধা রাস্তাতেই মানুষজন ডেড হয়ে গেল বিগত এপক্ষেক ধৰি ৰাজ্য ভিন্ন প্ৰান্তত অব্যাহত আছে বৰদৈ জিলাৰ তাণ্ডৱ নিশা কলিয়াবৰ ধুমুহা বৰষুণ ভিন্ন স্থানত ধুমুহাৰ ফলত বিস্তৰ ক্ষতি সাধন হয় বাগৰিপৰিৰ প্ৰকাণ্ড প্ৰকাণ্ড গছ চতিয়ালৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেদি পাৰ হোৱা দুখনকৈ বাহনৰ ওপৰত পৰিল প্ৰকাণ্ড গছ কথমপিহে প্ৰাণ ৰক্ষা পৰিছে বাহনখনৰ চালক আৰু আৰোহীৰ দুৰ্ঘটনাত এ এছ 03M2641 নম্বৰ চাৰিচকীয়া যাত্ৰীবাহী বাহনখন আৰু এ এছ 02CC4654 টাটা ডি আই মালবাহী বাহনখনৰ ক্ষতি সাধন হয় প্ৰকাণ্ড গছ উভালি পৰাৰ ফলত বিস্তৰ ক্ষয়ক্ষতি হয় ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিৰ কেইবাখনো দোকানৰ ধুমুহা বৰষুণৰ ফলত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত আৱদ্ধ হৈ পৰে শ শ যান বাহন ফালে ধুবুৰী জিলাৰ ফকীৰগঞ্জৰ যন্ত্ৰচালিত নাও দুৰ্ঘটনা নিশা প্ৰচণ্ড ধুমুহাত ব্ৰহ্মপুত্ৰৰ মাজেৰে বুৰ যায় 15খনতকৈ অধিক নাও ইয়াৰ 10খন নাও কোনোমতে ৰক্ষা পৰে যদিও আন 5খন নাও এতিয়াও সন্ধানহীন হৈ আছে অৱশ্যে কথমপি ৰক্ষা পৰিছে নাও কেইখনত থকা নাৱৰীয়াসকল ফকীৰগঞ্জৰ কুশবাৰীৰ পাৰঘাটত বান্ধি থোৱা অৱস্থাতে ধুমুহা বৰষুণত বুৰ যায় নাও কেইখন ৰঙালী বিহুৰ সমান্তৰালকৈ গুৱাহাটীত অব্যাহত আছে গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ প্ৰচাৰ অভিযান প্ৰতিটো ৰাজনৈতিক দলৰ নেতা কৰ্মীয়ে দিনে নিশাই চলাই গৈছে প্ৰচাৰ প্ৰতিটো দলে ৱাৰ্ডসমূহ দখল কৰিবলৈ উঠি পৰি লাগিছে বিজেপি মিত্ৰজোঁটে সোমাই পৰিছে প্ৰতিটো ৱাৰ্ডত ইফালে দেওবাৰৰ পৰা তিনিদিনীয়াকৈ প্ৰচাৰ নামিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা দেওবাৰে তিনিখনকৈ সভাত প্ৰচাৰ চলোৱাৰ পিছত আজিও চাৰিখনকৈ নিৰ্বাচনী সভাত অংশ ল'ব মুখ্যমন্ত্ৰীয়ে মুঠৰ ওপৰত কেনেকৈ গুৱাহাটী পৌৰ নিগম দখল কৰিব পাৰি তাৰে যেন প্ৰতিযোগিতা চলিছে গুৱাহাটীত মই ইয়াৰে স্থানীয় বাসিন্দা আছে কিছু জনতা আছে মই তেওঁলোকৰ পৰা জানিবৰ কাৰণে চেষ্টা কৰিম বাইদেউ কি ক'ব আপোনালোকৰ
পথৰ যেতিয়া অৱস্থা যেটো দেখিছো এইটো এক নম্বৰ পথ গুৱাহাটীৰ কিন্তু আজি এই অৱস্থা বেমাৰে এটা নিব নোৱাৰি এতিয়া মোৰ জোঁৱাইটোৰ হুক হৈছে ইয়াৰ পৰা হাঙি কৰি লৈ গৈছে ল'ৰা ছোৱালীৰ অসুবিধা স্কুল কলেজত যাব নোৱাৰে চেণ্ডেল জোতা খুলি যাব লাগে এইবিলাক বহুত অসুবিধা এই ৰাস্তাটোৰ কাৰণে এনেকে ভুগি আছো আজি 23 বছৰে জনপ্ৰতিনিধিক আপোনালোকে কৈছিলে জনাইছিলে জনাইছিলো হ'ব বুলি কয় আৰু এজন দাদা আছে মই তেখেতৰ পৰা জানিব কাৰণে চেষ্টা কৰিম দাদা যিহেতু নলাৰ যিটো সমস্যা দেখিছো একেবাৰে নলা পুখুৰী সদৃশ হৈ আছে যত হাঁহ চৰি আছে কিমান এটা মানে জীয়াটো ভুগি আছো কি কম বহুবাৰ স্থানীয় বিধায়কক আমি লগ ধৰিলো সাতমাইলৰ পৰা এক নম্বৰ প্ৰগতি পথ এইটো আমি বহুবাৰ তেখেতক বিধায়কক লগ ধৰিছো তেখেতৰ ঘৰত গৈছোঁ ৰাস্তাত লগ ধৰিছোঁ এপ্লিকেশ্যন দিছোঁ কিন্তু কোনো কাম হোৱা নাই এতিয়ালৈকে কাউন্সিলৰ যিহেতু কাউন্সিলৰ ইলেকশ্যন কাউন্সিলৰ ইলেকশ্যন হৈছে নেকি হৈছিলে নেকি কাউন্সিলৰ ইলেকশ্যনত এতিয়া কোৱা নাই তাৰ স্থানীয় ইয়াৰ হেৰিও অহা নাই প্ৰতিনিধিও অহা নাই কিন্তু এতিয়ালৈকে এই ৰাস্তাটোৰ বিষয়ে চাবৰ কাৰণে সেইকাৰণে আমি মিডিয়াৰ যোগেদি ক'ব বিচাৰোঁ যে আমি এইবাৰ ইলেকশ্যনত কাকো ভোট নিদিওঁ যিহেতুকে ৰাস্তা নহ'ল কাকো ভোট নিদিওঁ আমাৰ ইয়াতে 110 ভোট আছে এইখিনিত আমাৰ এই বাইলেনটোত কাষতে গুৱাহাটী বিশ্ববিদ্যালয় গুৱাহাটী বিশ্ববিদ্যালয় কিন্তু ক'বলৈ ভাল এক নম্বৰ ৱাৰ্ড গুৱাহাটী বিশ্ববিদ্যালয়ৰ লগতে আমাৰ এড্ৰেছটো ধুনীয়াকৈ লেখা যায় গুৱাহাটী বিশ্ববিদ্যালয়ৰ কিন্তু এইটো অৱস্থা দেখিলে আমাৰ নিজকে লাজ লাগে যে মানুহক এড্ৰেছ এটা দিলে যে এইটো ৰাস্তাইদি সোমাই গ'লে যে ক'ত গুৱাহাটীত আছে তহঁতে এক নম্বৰ ৱাৰ্ডত আছা দুখ লাগে আমাৰ